हेलो फ्रेंड्स, आज এটা মই নতুন ভিডিও লৈ আহিছো। এনেকৈ সদায় নতুন ভিডিও পোৱাৰ কাৰণে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু শেয়াৰ কৰিব। এইটো আমাৰ নিউ কনষ্ট্ৰাকচনৰ ফুটিং ফাউণ্ডেশ্যনৰ কাম চলি আছে। এতিয়া আমাৰ এইটো 22টা কলমৰ ফুটিং ফাউণ্ডেশ্যনৰ কাম চলি আছে। এইটো ফিলিং স্কোয়াৰ, এইটো 2200 স্কোয়াৰ ফিট। আৰু ওপৰত যাই কেনে এইটো বাঢ়ি যাব, সাজা লৈ এইটো 2500 স্কোয়াৰ ফিট হৈ যাব। তো মই আজিৰ ভিডিওটো আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। যেতিয়া এইটো পুটিং ফাউণ্ডেশ্যনৰ কলম বান্ধা হয়, কি বস্তু চেক কৰিব লাগে, আজি মই এইখিনি জনাবলৈ চেষ্টা কৰিম। এইটো চাওক, যদিহে আপুনি অনাৰ হয়, মালিক হয়, যদিহে ঘৰ বনাই আছে, আপুনি এইখিনি চেক কৰিব যে মিস্ত্ৰীয়ে কলম কেনেকুৱা বান্ধে। এইটো চাওক, যেতিয়া এখন বা দুখন ছাদ বনাব, তেতিয়া এইটো এল হ'ব লাগিব, এইটো মিনিমাম 600 mm। ফুটত কনভাৰ্ট কৰিলে এইটো 24 ইঞ্চি হ'ব, মানে 2 ফুট হ'ব। চাৰিফালে 4 কোণৰ এলটো 2 ফুট আৰু মাজতটো এইটো হ'ব লাগিব 18 ইঞ্চি বা 20 ইঞ্চি। ইয়াতকৈ তলত এইটো মাৰিব নিদিব এলটো মিস্ত্ৰী। যদিহে আপুনি অনাৰ হয়, মালিক হয়, এইখিনি বস্তু মিলাই ল'ব, চেক কৰিব আৰু চাওক। আৰু সেকেন্ড স্টেপ হ'ল এইটো চাওক, ৰিঙৰ যিটো স্পেচ আছে, এই স্পেচটো মেক্সিমাম এইটো যদি বান্ধে, এইটো 6 ইঞ্চিৰ ওপৰত বান্ধিব নিদিব। ইয়াৰ ওপৰত বান্ধাটো ভাল নহয়। এইটো চাওক, আমি এইখিনি আমাৰ ৰিঙৰ স্পেচটো 5 ইঞ্চি বান্ধিছোঁ, 125 সেন্টিমিটাৰ আমি 5 ইঞ্চি বান্ধিছোঁ। ইয়াতকৈ ওপৰত আপুনি বান্ধিব নোৱাৰে 6 ইঞ্চিৰ ওপৰত, কাৰণ ইয়াতকৈ ওপৰত বান্ধাটো ভাল নহয়। কাৰণ অলপ পইচা বাচাৰ কাৰণত যাই কেনে আপোনাৰ এতিয়া ঘৰটোৰ ইন ফিউচাৰত বহুতে সমস্যা আহি যাব। সেইকাৰণে নৰ্মালি চাইজ 6 ইঞ্চি বান্ধিব পাৰে, ইয়াতকৈ ওপৰত বান্ধিব নোৱাৰে। এইটো চাওক, আমি এইটো স্পেচ 5 ইঞ্চি বান্ধিছোঁ। আৰু এটা গুৰুত্বপূৰ্ণ কথা হ'ল, এইটো চাওক, যেতিয়া মিস্ত্ৰী এইটো ৰডটো কাটিং কৰিব, ৰডটো কাটোতে এইটো চাওক যে যাতে একে সমান সবগুলা ৰড কাটি নিদিয়ে, সব ৰড এইটো আপ ডাউন কৰি কাটিব লাগিব। আৰু যেতিয়া ওপৰত এইটো জইনটো হ'ব, জইনটো তেতিয়া অল্টাৰ হৈ যাব। এইটো চাওক, আমাৰ এইটো মাজত এটা সৰু আছে, আকৌ এইফালে এইটো কোণাৰটো লম্বা আছে, আৰু এটা সৰু আছে, আৰু কোণাৰটো লম্বা আছে। এনেকুৱা অল্টাৰ হৈ আমাৰ ৰডটো কাটা হৈছে, একে সমানত আমাৰ লেফিংটো নপৰে। আৰু এটা গুৰুত্বপূৰ্ণ কথা হ'ল, মই এইখিনি দেখাবলৈ চেষ্টা কৰিম। এইটো চাওক, যিটো গুৰুত্বপূৰ্ণ হয় এইটো হ'ল হুকৰ। যেতিয়া ৰিঙৰ হুকবিলাক বান্ধা হয়, ৰিঙৰ হুকবিলাক বান্ধোতে এইটো চাৰিওফালে ঘূৰাই বান্ধিব লাগিব। এই চাওক, এইটো ৰিঙৰ হুক হয়। আমি এটা এইফালে ওপৰত বান্ধিছোঁ আৰু চাওক তলত এটা এইফালে বান্ধিছোঁ। মানে কলমটো চাৰিওফালে যাতে ৰিংবিলাক ঘূৰাই বন্ধা হয়, মানে একে জাগাত যাতে ৰিঙৰ হুকবিলাক নপৰে। এইটো চাওক, আমি এইফালে এটা বান্ধা হৈছে তলত, আৰু এইফালে মই দেখাবলৈ চেষ্টা কৰিম। এই চাওক, আমি এটা ওপৰত বান্ধিছোঁ, আকৌ এইটো এৰি ফেলে আৰু এটা আমি হুক প্ৰভাইড কৰিছোঁ। এটা এৰি ফেলে বান্ধিব পাৰে, আৰু চাৰিওফালে হুকগিলা ঘূৰাই বান্ধিব লাগিব। নহ'লে ইন ফিউচাৰত এইটো ভূমিকম্প হ'ব। ভূমিকম্পৰ প্ৰেছাৰত কলমটো ভাইব্ৰেশ্যন হ'ব। ভাইব্ৰেশ্যন হোৱাৰ পাছত হুকবিলাকত প্ৰেছাৰ পৰিব, আৰু ইন ফিউচাৰত বহুতো কেৰেকৰ সমস্যা আহি যায়। তো আজিৰ ভিডিওটো আছিল এইটোৱে। মিলতে हैं नेक्स्ट वीडियो पर।